নমস্কাৰ বন্ধুসকল আজি মই আপোনালোকলৈ লৈ আহিছোঁ মিচিংসকলৰ পৰম্পৰাগত মাটি দালি আৰু লোকেল মুৰ্গীৰ এটা বৰ ধুনীয়া ৰেচিপি বলকচোন চাওঁ আমি ৰেচিপিটো মই মাটি দালি বহুত বেছি লোৱা নাই কাৰণ মই অকল দুজনমানৰ কাৰণে বনাইছোঁ সেইখিনি অকণমান তিয়াই থৈছিলোঁ গোটেই ৰাতিটো তিয়াই থ'ব পাৰিলে সোনকালে সিজে কিন্তু মোৰ ইমান সময় নাছিল মই ইমান তিয়াব নাপালোঁ এতিয়া এইখিনি সামগ্ৰী চক নহৰু লৈছোঁ মই এটা বাকলিবোৰ এৰুৱাই লৈছোঁ আদা টুকুৰা লৈছোঁ মান ধনিয়া আৰু জলকীয়া এইকেইটা আৰু পিঁয়াজ দুটা আৰু এইফালে মই আদি দালিখিনি ধুই ল'লোঁ আৰু লোকেল মুৰ্গী হয় আধা কেজি তাৰপিছত মই আদা আৰু নহৰুখিনি এনেকৈ খুন্দি ল'লোঁ এনেকৈ খুন্দি ল'লে বেছি ভাল হয় পটাত পিচি ল'লে বা খুন্দি ল'লে পেষ্ট কৰি লোৱাতকৈ মিক্সিত দিয়াতকৈ তাৰপিছত মই এইখিনিও এনেকৈ কাটি লৈছোঁ মানধনিয়াখিনিও সৰু সৰুকৈ কাটি ললোঁ জলকীয়াখিনিও দুপাল কৰি ল'লোঁ আৰু পিঁয়াজখিনি অকণমান ডাঙৰ ডাঙৰকৈ এনেকৈ কাটি লৈছোঁ তাৰপিছত কেৰাহী গৰম কৰি তাতে তেল দিলোঁ তেল বহুত বেছি দিব নালাগে অকণমান কমাই দিব মই চাই লৈ দিছোঁ তাৰপিছত দিছোঁ তেজপাত এখিলা আৰু শুকান জলকীয়া তিনিটামান দিছোঁ এই দুটা অপচনেল হয় আপোনালোকে দিলে দিব পাৰা নিদিলেও কথা নাই কিন্তু মই গোন্ধৰ কাৰণে দিছোঁ তাৰপিছত পিঁয়াজখিনি দি দিছোঁ আৰু তেজপাতখিনি দিব পাৰিলে ভাল হয় গোন্ধটো ধুনীয়া হয় খাবলৈও টেষ্টি হয় নাথাকিলে কোনো কথা নাই তাৰপিছত মই এইখিনি অকণমান লৰাই দিছোঁ কিন্তু বহুত বেছি এইখিনি ভাজিব নালাগে অকণমান ভাজিলেই হ'ল তাৰপিছত মই ইয়াতে মাংসখিনি দি দিছোঁ মাংসখিনি গোটেইখিনিয়ে মই দি দিছোঁ মাংসখিনি তাৰপিছত মই দিছোঁ ইয়াতে নিমখ সোৱাদ অনুসৰি তাৰপিছত মই অকণমান বহুত বেছি নহয় হালধি দিছোঁ হালধি বহুত বেছি ইয়াত নালাগে কম দিছোঁ মই সেইটো কাৰণে তাৰপিছত মই অকণমান লৰাই দিছোঁ লৰাই দি এইখিনি মই এতিয়া দুই মিনিটমানৰ কাৰণে ঢাকনি দি থ'ম অঁ এইখিনি সময়তে মই কেঁচা জলকীয়াখিনিও দি দিছোঁ আৰু লগতে পেষ্ট কৰি থোৱা খুন্দি থোৱা আদা নহৰুখিনিও দি দিছোঁ তাৰপিছত পুনৰবাৰ আকৌ এবাৰ লৰাই মই এয়া অলপ সময়ৰ কাৰণে ঢাকনি দি থ'ম অলপ সময় দুই মিনিটমানৰ কাৰণে মই ঢাকনি দি থ'ম তাৰপিছত দুই মিনিটৰ পিছতে এইখিনিত মই মাটি দালিখিনি দি দিম সেইকাৰণে কৈছোঁ যে মাটি দালিখিনি যদি বেছি সময় তিয়াই থ'ব পাৰে তেতিয়াহ'লে সোনকালে সিজে কিন্তু ইয়াতে অকণমান সময় লাগিব যিহেতু মই একেবাৰে তিয়াবলৈ সময় নাপালোঁ আৰু লগতে কি হয় মাটি দালিখিনিৰ ক'লাখিনি কিছুমানে ভাল নাপায় বাকলিটো তাৰমানে মই ভাল পাওঁ সেইটো কাৰণে এইখিনিয়ে আপুনি তিয়াই ল'লে মানে আঁতৰাই ল'ব পাৰি এইটো জানেই চবেই তাৰপিছত আকৌ দুই মিনিটমানৰ কাৰণে মই এইখিনি ঢাকি ৰাখিছোঁ দুই মিনিটৰ পিছত আকৌ এইখিনিত মই এতিয়া গৰম কৰি থোৱা ছাইডত দেখিছিলেই নহয় পানীখিনি ইয়াতে মই দি দিম পানীৰ পৰিমাণটো আপোনালোকে নিজে চাব কিন্তু ইয়াতে অকল গৰম পানীহে দিব দেই মাটি দালিখিনিতো সিজিব লাগিব গতিকে পানীৰ পৰিমাণটো আপোনালোকে চাই ল'ব হয়তো কোনোবাই কোমলাই ল'লে মানে সোনকালে সিজিব গতিকে কম পানী লাগিব আৰু কাৰো কাৰোবাৰ যদি টান মাটি দালিখিনি হৈ আছিলে তেতিয়াহ'লে বেছি লাগিব আৰু ইয়াতে পানীখিনি উতল অহাৰ পিছতে মই অকণমান খাৰ দিছোঁ যিটো আমাৰ মিচিং মানুহৰ স্পেচিয়েলিটি হয় যদিও ইয়াতে তেল অকণমানো আছে কিন্তু হ'লেও আমাৰ খাৰো দিয়ে তাৰপিছতে আৰু হালধি যে মই কমকৈ দিছিলোঁ এইটোৰ মেইন কাৰণ এইটোৱে যে খাৰটোত যিহেতু ৰং আহিবয়ে গতিকে আমি হালধি কমকৈ দিছোঁ তাৰপিছত এইখিনি হোৱালৈকে মই ঢাকনি দি থ'ম সেইটো অকণমান সময় লাগে হ'বলৈ তাৰপিছত যেতিয়া মাটি দালিখিনি সিজিব সম্পূৰ্ণ সিজি যাব তাৰপিছত মই ত্ৰিছটামান জালুক আধা খুন্দি থৈছিলোঁ সেইখিনি মই ইয়াতে দি দিম সেইখিনি দিয়াৰ পিছতে মই আৰু অলপ ঢাকোন দি থৈছিলোঁ কাৰণ মই অলপ আৰু থুপথুপীয়া কৰিব বিচাৰিছিলোঁ এনেদৰে মোৰ ভাল লাগে আপোনালোকে এনেকৈও নমাব পাৰে যিহেতু মাটি দালিখিনি সম্পূৰ্ণ সিজিলে একেবাৰে নমাবৰ সময়ত তাৰপিছত মই মানধনিয়া দিছিলোঁ সেইখিনি ভিডিঅ' নাইকিয়া হ'ল আৰু এনেদৰে মই পৰিৱেশন কৰিছোঁ দেখিয়ে বাৰু ভাল লাগিছেনে আপোনালোকেও ৰেচিপিটো ট্ৰাই কৰিব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ সকলোলৈকে